তোমালোকে যিকোনো সংখ্যাৰ বৰ্গমূল নিৰ্ণয় কৰাৰ যেটো প্ৰসেস হেটি শিকিলোৱা তোমালোকৰ যেহেতু বৰ্গমূল সংখ্যাটো বহুত প্ৰয়োজনীয় হয় সো বৰ্গমূল নিৰ্ণয় কৰাৰ পদ্ধতি কেনেকুৱা সো 1 স্কয়াৰৰ পৰা আমি 10 স্কয়াৰলৈ জনা থাকিব লাগিব সো 1 স্কয়াৰ মানে 1 2 স্কয়াৰ মানে 2 * 2 4 এনেকৈ 10 স্কয়াৰ 10 * 10 = 100 এনেকৈ জনা থাকিব লাগিব সো আমি দুটা সংখ্যা লৈছো যিকোনো সংখ্যা দুটা 169 আৰু 1089 তো আমি বৰ্গমূল নিৰ্ণয় কেনেকৈ কৰিম সোৱা ফাৰ্ষ্টত আমি 169 লিখি লৈছো 69 লেখাৰ পিছত আমি দুটা ভাগ কৰিলাম যেহেতু এইটো জোৰ ভাগ কৰিলাম এক জোৰ ইয়াতে এটা জোৰ নাই গতিকে এটাই সো এতিয়া আমি এই 1 টো এই লাইনত ক'ত আছে ইয়াতে আছে হয় না ইয়াতে আছে গতিকে এটো 1 দি যাব গতিকে 1 আমি দুটা লিখিম ইয়াতে দুটা লিখিলু আৰু 1 এটা ওপৰত লিখিম সো 1 2 3 প্ৰথমত দুটা লিখিম তাৰ পিছত এটা ওপৰত লিখিম তিনিটা হৈ গল গতিকে 1 আৰু 1 পূৰণ কৰাৰ পিছত কি হ'ব 1 * 1 = 1 সো এতিয়া আমি মাইনাস কৰিম 1 ৰ পৰা 1 মাইনাস কৰিলে নাই একো নাথাকে আৰু আমি কি কৰিম 69 টো নমাই লম নিশ্চয় বুজি পাইছা তাৰ পিছত কি কৰিম এই 1 আৰু 1 প্লাস কৰিম প্লাস কৰাৰ পিছত কি হ'ব 2 হয়নে এতিয়া আজটো বঢ়াই দিয়া সো এতিয়া এই 2 ইয়াতে 2 আছে ইয়াৰ লগত এনেকুৱা এটা সংখ্যা দিবা যাতে এটো মিলি যায় গতিকে এনে 3 দিলে কি হয় ইয়াতে 3 দিয়াৰ পিছত ইয়াতো 3 দিব লাগিব কাৰণ আমি কৈছিলো 1 এটা দিয়াৰ পিছত 1 এটা দুটা দিব লাগিব ইয়াত 3 দিলে ইয়াতো 3 দিব লাগিব ইয়াতো 3 দিব লাগিব হয়নে গতিকে ইয়াতে আমি কি কৰিম 3 * 3 9 3 * 2 6 তো এতিয়া কি বাকি মাইনাস কৰাৰ পিছত কি থাকে নাই একো নাথাকে সো এতিয়া আমি কি কৰিম সোৱা এইটো প্লাস কৰিম প্লাস কৰিলে কি হ'ব 6 আৰু এইটো হ'ব 2 সো আমাৰ নিৰ্ণয় বৰ্গমূল হ'ব 13 সো কাৰ বৰ্গমূল 169 ৰ বৰ্গমূল ক'ব কিমান 13 হৈছে সো সেকেন্ড আমি তোমালোকে সেকেন্ডটো কৰিলে ভালকৈ বুজি পাবা সোৱাচোন 1089 এই সংখ্যা দুটা এই সংখ্যাটো বৰ্গমূল নিৰ্ণয় কৰিবলৈ হলে ফাৰ্ষ্টত জোৰা হয় না জোৰ কৈ ৰাখিছো আমি তো ইয়াতে এক জোৰ আছে গতে এই 10 সংখ্যাটো ইয়াতে কোৰ ওচৰে পাজৰে আছে সোৱাচোন এটো আমি 9 কিয় 9 আৰু 16 ৰ মাজত 10 আছে হয় না 9 আৰু 16 ৰ মাজত 10 টো আছে গতিকে আমি সৰু সংখ্যাটো লম সৰু সংখ্যাটো কি 9 সো 9 ৰ বৰ্গমূল কিমান 3 দি আমি কি কৰিম হৰণ কৰি দিম সো 3 যদি এটা লিখিছো আগৰটো নিচিনা 3 ইয়াতে আৰু এটা ইয়াতে 3 এটা 3 3 গুণ 9 হয়নে ইয়াতে মাইনাস কৰাৰ পিছত ইয়াত থাকে 1 আৰু এটো নমাই আনা 89 সো এতিয়া আজটো বঢ়াই দিয়া আৰু এটো আছে অলপ বঢ়াই দিয়া সো এতিয়া চোৱা 3 আৰু 3 প্লাস কৰাৰ পিছত কি হ'ব 6 হ'ব হয়না 6 সো এতিয়া চোৱা 6 ৰ লগত কি সংখ্যা বহালে এটো মিলি যাব সো আমি 6 ৰ লগত যদি 3 বহাও সো 3 ইয়াত বহালে ইয়াতো 3 বহাব লাগিব হয়না 3 ইয়াতে 3 বহাব লাগিব আৰু ইয়াতে এটা 3 বহাব লাগিব সো আমি কি কৰিম পূৰণ কৰি দিম 3 * 3 কিমান হ'ব 9 3 * 6 18 তো থাকিল কিমান 0 বা আমাৰ একো নাই গতিকে এটো কি কৰিম প্লাস কৰিম 6 আৰু ইয়াত 6 ইয়াত এটো এনেকৈ কৰি থাকিম যদি আৰু আছে আৰু কৰি থাকিম সো আমাৰ নিৰ্ণয় বৰ্গমূল সংখ্যাটো হ'ব 33 কাৰ 1089 ৰ বৰ্গমূল হ'ব 33 হয় না নাই এনেকৈ আমি বৰ্গমূল নিৰ্ণয় কৰিম